ইয়াত দেখিছে এখন পথাৰ, পথাৰ এখন ইয়াত বানপানীয়ে পথাৰখন শেষ কৰি থৈ গ'ল। তাৰপাছত পানী শুকোৱাৰ পাছত ইয়াত কঠীয়া আকৌ পেলোৱা হৈছে। প্ৰথমবাৰ যিবোৰ কঠীয়া ৰোৱা হৈছিল সেইবোৰ গোটেইবোৰ মৰিলে। ইয়াত চাওক, এজনী সৰু ছোৱালীও আহিছে পথাৰলৈ বুলি। এইখনে আমাৰ পথাৰখন, এইখনে পথাৰখন চাওক, গোটেই পথাৰখন এইখনে আমাৰ। ইয়াত দেখিছে এই কঠীয়া পেলাই আছে, কঠীয়া পেলাইছে যিহেতু বানপানীত কঠীয়াবোৰ নষ্ট হ'ল।